ইমান দিনৰ পৰা এই বস্তুটোত মোৰ চকু আছিল এই ডাংকাতি বাইৰ মুখখন যেনেকে চুকা কথাবিলাক যেনকে তাইৰ তিতা ঠিক তেনকে তাইৰ বাৰীৰ এই তিতা কাইকলগীতাৰো সোৱাদ মস্ত তিতা হ'ব চাগে আজি ৰাতিকে এক ভাজা ভালকে খাব পামে আমাৰ এখেতেও খাই মস্ত ভাল পাব তিতা দে আজি খাব পাৰিম তাই ঘৰত নাথকোঁতে তাই ঘৰৰ বাৰীৰ পিছফালৰ পৰাই লৈ আহিলোঁ তাই ক'বাই নল্লাগা আজি খাব লাগব এক ভাজা ভালকে ৰ মোহবত ছাগালটো দিলো কিন্তু বুকুখন কঁপি আছে ভয় লাগছি ডাংকাতিৰ চকু গল্লি ছাগালটো কোবে কোবে মাৰি ভেলবোৱে তাই মোৰ পৰ্থটো তাইৰ চকু তাইৰ নামে ডাংকাতি সেইকাৰণে মোৰো ভয় লাগে নহয় যি চচা লৈ আহিব বাপ্পা ঐ যেন তাইৰহে পথাৰ এখন মোৰ পথাৰতো তাইৰ দাদাগিৰি হামিলি দেখোঁ ঐ চামিলি ৰচোন ৰ অহৰে কওকচোন কি হ'ল এই দিন দুপৰীয়া ইমান সাজি কাজি ক'ত ওলাইছ মই ডেইলি ষ্টাইল কৰোঁ মই ডেইলি ষ্টাইলটো সদায় সাজি কাজি থাকোঁ মই যাই ক'ত আছ সেইটো কচোন নাগ এনেই ওলাই যাবলৈ ভাবিছোঁ কওকচোন কি হৈছে তই ভালে দেখাই আছ আৰু তোৰ যে সেই ডাংকাতি পেহী কি ক'লে কি খবৰ একদম কণ্ট্ৰল ডাংকাতি নকব লেংগুৱেজ কণ্ট্ৰল মোৰ নিজৰ পেহী আপোন পেহী কি দেখামে কি বুকু ভালে কিনে কবল একেবাৰে তোৰ দৰে চেম কুচি কেলে নহ'ব বাৰু মোৰ খানা লাগে যে হ'বই নে শুনো কোৱা হ'ব চামিলি বল এক কাপ চাহ খাবি মোৰ ঘৰত এতিয়া এই ডোন্ট টাচ মিছ বডি নট নিড নেভাৰ গোইং টু হাউচ আই এম গোইং সো লেট বাই দেখছা দেখছা মোৰ পথাৰ খানত এই পটেশ্বৰীয়ে ছাগালটো দিলি এক মেলি খালাক মোক বুকত কামাত দি খাইছি এই পটেশ্বৰীয়ে এই পটেশ্বৰী চিনি পোৱা নাই এই ডাংকাতিক চিনি পোৱা নাই তোৰ ঘৰক লগি যাম ৰ তোৰ ছাগালক খোৱাবৰ কাৰণে আৰু ঘাঁহ বিচাৰি নাপা মোৰ পথাৰখনত হেঁপা মেলি দিয়া ছাগালৰ পালটো গেইছো ৰটেশ্বৰী পটেশ্বৰী তাই
পিছে পিছে গেছা দে তই মই সব কথা জানা আছে আৰু মায়েৰে কি কৰবে তে তক থৈ গেছি এ হা কি কৰবে থৈ গেছি মোক কোন যে কামাত দি খালি এতন যে কোন যে কামাত দি খালি আৰু এ সামনে এ ফেকৰি বানাই ভিমৰ আগত কৈ দিছো আ কি হয় ফেকৰি বানাই খৰা ভিতে উঠি থাকি যা যা কোনি তক গৈ খৰা ভিতে বা সাপ মুখৰ দৰে একেবাৰে গাতাৰ পৰা ওলাইছি ওলে আহি ফেন ধৰছি ফেনা পাচ্ছি মোক কামাত দি খালা কম বেয়া বস্তু নহয় এই চামেলি ডালকো যি কেহি না যে নিবো মায়াক তুই কবা নচু আহিলা এনেকে মাজে মাজে তাইৰ বাৰীৰ পৰা বস্তুগিলাখান আনিয়ে থাকিব লাগিব ভাত খাই কিয়লো হৈছি ভেজলুকো হৈছি লেচৰাও হৈছি কি দীঘাল দীঘাল এনেকৈ দেখিয়ে পোৱা নাছিলোঁ কেতিয়াও তাই নাটকোতে সদায় আনিব পাৰিম তিতা এক সাজে আমি খাই থাকিব পাৰিম ইতা ইয়াক ফোন এটা কৰক আমাৰ এখেত বা ক'ৰ বা পালা অ হেল্ল' অ ক'ত আছে আপুনি ঐ তাও আপুনি সেই মুটেনিগিলাখান খাই আছে নাকি ইচ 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 আ আপুনি জলদি আহক ইতা আপোনাৰ প্ৰিয় খাদ্য বনাইছোঁ অ অ তিতা কাই কল যি অ সেইটোৱে বনাইছোঁ আহক আপুনি ইতা জলদি ঠিয়া গলত দিব পাৰিব নহয় অ আহক জলদি আহক মুটেনিগিলাখান আৰু খাই থাকিব নাংগে আহক অ হ'ব দিয়ক আইছি ৰ ভাল লাগিব আজি ভাত খাজা খাই কিনে এনেকৈ সদায় খাব পাম ইমান গৰম গৰমে গতাই উহে ধৰছি মানুহগিলা থাকিয়া জাগা নোহোৱা হৈ গৈছে গৰু ছাগাল কোনো কহায়ো থাকিব নোৱাৰা হৈছে মানুহগিলাখানৰ কাপলাগিলাখানত গতাই ডবৰা ওলবা ধৰছি চৰকাৰে আৰু সাহায্য দিছে পাইদৰ সাহায্য দিছে কিমান আৰু পাইদৰ গিলা টাপলাগিলাকত মাৰবি শান্তি নোহোৱা হৈ গৈছে ভাবছিলোঁ টাউনত দেখিয়ে গুচি যাওঁ নেকি টাউনকনো আৰু কি যাবি টাউনতো আৰু পানীৰ প্ৰব্লেম নৰা ইগলিয়া নৰা গাঁৱতে থাকিব লাগিব দে গাঁৱৰ মানুহ গাঁৱতে থাকিব লাগিব অ ডাংকাতি বাই কি হে পাতেশ্বৰী কি আহিলি একা এনামান গাখীৰ আনিছিলোঁ কিয় আনিব লাগে এ কিয় আনিব লাগে আমার বস্তু দামার আমি আছে জানছিয়া আমার সেগুলা পরর গাখীর নালগে তো এ জ কথাগুলা বাদ দি তোক এটা কথা কবাই আছিল হে পাতেশ্বরী এ ঘরক আহা আলহীক কুর্মিয়াগুলাক আমি অপমান করবিয়া নরু সেইকাৰণে আইসা যেহেতু ব ও ডাংকাতি বাই তো এটা কথা গম পা না কি একা শুন তোর কাইকলর কি হবর আমার তিতা কাইকলটো তিতা কাইকলর গাছ দিয়া আছে গাছতে অমলি আছে যি ধুমিয়া ধুমিয়া হচ্ছি হয় নেকি একবার বাড়ি ফেলে চাই বি আছে না নাই কিনো কাকা আজি আকা আমার দিনটো ঘরতে নাছিলো পুরপুরে সরিয়ে কাইকল গিতা কপ্পা বান্ধি লৈ গেছি ঘরো হাই মোর কপ্পল কিনো কাকা সসায় কছা না তাই ঘরের তলত আছো মই সসায় কছু হপ খাই কছু এই পুরপুরে সরে ইমিয়ান হা হ এই ডাং কাটি বাড়ি তিতা কাইকলত হাত দিছি তাই আই বাঘর কটি তা হাত ভরা বাইছি ইমিয়ান হা হ কই ইতাই যা ইতা কি জানি আঞ্জা বনাই আছে তাই তই ঠিকে কৈছা এ পাতেশ্বৰী হাতে লুটে ধৰবিয়া লাগিব হাতে লুটে ধৰ আজিকালি আৰু চুট ধৰবিয়াক লগি পৰমাণু লাগিব নহয় মই তাইক হাতে লুটে ধৰিম তই উঠেই যা ইতে যাওঁ নে গাখীৰখিনি দি অহাই দি ই বেগ দি যাবি মই সি বেগ দি যাম এ মই নাযাওঁ দে তই নাযাম মোৰ লগত আপি তোক একলাই এৰি থৈছ হয় নেকি দে পিছে তই ঘৰক লাগি যাগে মই যাওঁ পুৰপুৰে শৰীৰ আজি মই পুৰপুৰে দিম তই যাগে যাম গিলাচটোৱে লৈ যাম যৌ যৌ চোন যৌ যৌ ইয়া মোৰ মাই কি আছা মেলি তই আৰু কি আংকা মোৰ পিছে পিছে আছা মই যামে একাতৰ পিছে পিছে মই যাম তোৰ লগত
কক যাবা আছা কক যাবা আছা তই এ মই ঘৰত একলাক মাই মালিকে পিয়ে মই যামে তোৰ লগতে বিছে বিছে হেই মই পুৰপুৰে শরীর গল কাট পিয়া যাও জানছা ও বিনজিন কেন মই লৈ যাই পিয়ে মই যামে তোৰ একা লাঠি মাৰি দিমে লাঠি মাৰি দিমে কক যা এ আৰু বতাই এন্দালে পিছে পিছে লাগি ধৰে আজি এই পুৰপুৰে শরীর মই গল কাটি পেলাম ৰুকি বাকি আনছিয়া কেতিয়া আনলো মই আনা নাই মিছিয়া কথা নকবি জানছিয়া তই মিছিয়া কথা কিয় কৈছা তই হে নাই কোৱা মই মিছা কথা মই আনা নাই পাতেশ্বৰীয়ে গোটাই কথা মখা বমি কৰি ফেলছি তাই চুৰ কৰি আনছিয়া জানছিয়া মই গৈ ঘৰত থগি নিম মই এগলাখান কৰাই নাই চব মিছা মিছা বদনাম দিছে ঘৰত মই আলু পিটকা ভাত বনাইছিলো জীৱনত মই কিতাও কাইকল দেখিয়ে পোৱা নাছিলো দেখি নাপাবি তো সেই দেখি তো মোৰ কাৰকল গিতা চকু তাহাঁত তিৰি মৰা দুটাৰে মোৰ বাৰীখানত চকু ভাল গতি নহয় তহঁতৰ ভাল নকৰিলি তই নাই হা নাই কৰা তই মিছা কথা কৈছি গল ছিঙি যাব গল ছিঙি যাব পুৰপুৰেশ্বৰী এই দাং কাটি বাইৰ ফুটায়ে পৰিচয় ভাল কাম নকৰিলি তই গল মই উঘি পেলাম তোৰ গল তোক মই আজি হাতে লুটে ধৰি দিয়া লাগব জানছা মই হে দেখি ৰাতিয়ে আছো মই একোৱে কৰা নাই এগিলাখান নাই মই আলু পিটকা ভাত বনাইছো হেই দুটকা দুধ পানী কা পানী কৰি পেলাম মই এতিয়াই কিয়া Oh no! Oh, come on! Nangi, dear, come on, dear.